নমস্কার মৰম ছাত্র ছাত্রী সকল সকলোকে এবিউচন আসামিসলৈ পুনৰবাৰ স্বাগতম জনাইছো যি সকল ছাত্র ছাত্রীয়ে 2024 চনত এছএছ সেকেন্ড ইয়াৰ ফাইনাল এক্সাম দিব তেওঁলোকৰ কাৰণে আজি মই পলিটিকেল সায়েন্সৰ এটা কোৱেশ্চন পেপাৰ লৈ আহিছো যিটো কোৱেশ্চন পেপাৰত তোমালোকৰ 2024 চনৰ ফাইনাল পৰীক্ষাৰ কাৰণে কেইটামান 100% কমন কোৱেশ্চন দিয়া আছে সো মই এইটো কোৱেশ্চন পেপাৰৰ পৰা আজি তোমালোকক মই 2024 চনৰ ফাইনাল পৰীক্ষাৰ কাৰণে 100% কমন কোৱেশ্চন দেখুৱাই যাম যিকেইটা তোমালোকৰ মানে পৰীক্ষাত আহিবই আৰু মানে একেটাৰ বাহিৰে বেলেগ কেইটা প্ৰশ্ন তোমালোকক কাটিবই নোৱাৰে গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা আৰু এনেধৰণৰ নিতৌ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা সো তোমালোকৰ পলিটিকেল ছায়েন্সৰ ক্লাছ 12-ৰ খণ্ড দুটা থাকে প্ৰথম খণ্ডৰ পৰা দি যাম তোমালোকক কমন কুৱেশ্যন কেইটা তোমালোকে সেইকেইটা শিকিবা তাৰ পৰা কিন্তু তোমালোকৰ কমন পৰিব সমসাময়িক বিশ্ব ৰাজনীতি তোমালোকে যিটো 2024 চনত চিলেবাছ আছে চিলেবাছত তোমালোকৰ প্ৰথম চেপ্টাৰটো নাই শীতল যুদ্ধ যিটো আছে তোমালোকৰ সেইটো গতিকে তোমালোকে শিকিবা ৰাষ্ট্ৰসংঘৰ প্ৰতিষ্ঠাৰ সময়ত ৰাষ্ট্ৰসংঘৰ চনদত কিমানখন সদস্য ৰাষ্ট্ৰই স্বাক্ষৰ কৰিছিল চাৰ্কৰ সম্পূৰ্ণ ৰূপটো লিখা দুটা কমন ইয়াত সুন্দৰকৈ দিয়া আছে চাবা এনচাৰখিনি শেষত ওৱান মাৰ্কছৰ যিকেইটা আছে ভাৰতে কোন চনত অৰ্থনৈতিক সংস্কাৰ আৰম্ভ কৰিছিল চীনৰ সাম্যবাদী বিপ্লৱৰ নেতা কোন আছিলে সমসাময়িক বিশ্বৰাজিৰ 9/11 বুলিলে কোনটো ঘটনাক বুজোৱা হয় বহুত কমন প্ৰশ্ন এইফালে শিকিবা বিশ্বায়ন অথবা গোলকীকৰণৰ কাৰণসমূহ কি কি এইটো নাকাটিলেও বিশ্বায়নৰ ওপৰত কিন্তু প্ৰশ্ন কাটিবই 100% কমন দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত আণৱিক বোমাৰ পৰা ঠাই দুখনৰ নাম লিখা বহুত দৰকাৰী তাৰপিছত তোমালোকে শিকিবা এইফালে বাংলাদেশ 1947 চনৰ পৰা 1971 চনৰ পাকিস্তানৰ এটা অংগ আছিল খালি টেপন কৰি আহিব পাৰে 8 নম্বৰ এইটো নালাগে তোমালোকৰ তাৰপিছত তোমালোকে শিকিবা বাহ্যিক আক্ৰমণৰ ভাবুকি প্ৰতিহত কৰাৰ নিৰাপত্তাৰ পৰম্পৰাগত ধাৰণাৰ উপাদান চাহিদা কি কি উদাহৰণ দিয়া ছোভিয়েট ইউনিয়ন ভাঙোনৰ ফলাফলসমূহ চমুকৈ আলোচনা কৰা বহুত দৰকাৰী প্ৰশ্ন বিশ্বজনীন উমৈহতীয়া মানে কি বিশ্বজনীন উমৈহতীয়াৰ ৰক্ষণাবেক্ষণৰ বাবে দুটা পৰামৰ্শ বা ব্যৱস্থা তোমালোকৰ আহিব পাৰে বিশ্ব বেংক কেতিয়া স্থাপন কৰা হৈছিল ইয়াৰ কাৰ্যসমূহ আহিব পাৰে প্ৰভু অথবা আধিপত্য কৃপকাৰ প্ৰত্যেকৰ উদাহৰণ দিয়া 100% কমন কেইটা প্ৰশ্ন তোমালোকৰ এইখিনি আহিবই কিন্তু তোমালোকে চাবা ভালদৰে ইয়াৰ চব ভাৰত চীনৰ সম্পৰ্ক আহি যাব পাৰে ভাৰত চীনৰ সম্পৰ্ক নাহিলেও ভাৰত পাকিস্তানৰ সম্পৰ্ক আহিব পাৰে বা ভাৰত আমেৰিকাৰ মাজৰ সম্পৰ্ক ভাৰত চীন ভাৰত পাকিস্তান ভাৰত আমেৰিকাৰ মাজৰ সম্পৰ্ক যিকোনো এটা আহিবই আহিবই তোমালোকৰ এইফালে আহি গৈছে আৰু কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন এইফালে তোমালোকে চাবা কোনটো দিনত ৰাষ্ট্ৰসংঘ দিৱস হিচাপে উদযাপন কৰা হয় কোনটো ৰাষ্ট্ৰক বিশ্বৰ তৃতীয় বিশ্ব পতন বুলি হিচাপে জনা যায় তাৰপিছত তোমালোকে শিকিবা এইফালে অপাৰেশ্যন জাৰা ষ্টৰ্ম অথবা মৰুভূমি ধুমুহা অভিযান মানে কি তাৰপিছত শিকিবা ভাৰত পাকিস্তানৰ মাজৰ সংঘাত দুটা ক্ষেত্ৰ বিশ্বায়নৰ বিভিন্ন মাত্ৰাসমূহ কি আছিলে এইফালে বসুন্ধৰা সন্মিলন কিমান চনত হৈছিল 1992 চনত প্ৰব্ৰজনকাৰী শৰণাৰ্থীৰ মাজত দুটা পাৰ্থক্য তাৰপিছত তোমালোকে সম্পদৰ ভূ ৰাজনীতি মানে কি বিশ্ব ৰাজনীতিত প্ৰাসংগিকতা দুটা সম্প্ৰদায়ৰ নাম উল্লেখ কৰা ভাৰত আমেৰিকাৰ যুদ্ধৰাষ্ট্ৰৰ সম্পৰ্কৰ প্ৰতি টোকা লিখা মই আগতে কৈছোঁ ভাৰত আমেৰিকা নহ'লে ভাৰত পাকিস্তান নহ'লে ভাৰত চীনৰ সম্পৰ্ক তোমালোকৰ আহি যাব পাৰে এইফালে তোমালোকে শিকিবা এইফালে তোমালোকে অপৰম্পৰাগত অথবা অমানৱীয় মানৱীয় নিৰাপত্তা মানে কি বুজা মানৱীয় নিৰাপত্তা দুটা ভাবুকিৰ বিষয়ে আলোচনা কৰা এইকেইটা প্ৰশ্ন তোমালোকৰ বাবে বহুত দৰকাৰী এইকেইটা যদি তোমালোকে চাই যোৱা এইকেইটাৰ পৰা তোমালোকৰ বহুত কমন পৰিব তাৰপিছত তোমালোকৰ আৰু 100% কমন কুৱেশ্যন কেইটামান আছে তোমালোকে চাই লোৱা বিশ্বজনীন ভাবুকিৰ এটা উদাহৰণ গোষ্ঠী নিৰপেক্ষ আন্দোলনৰ শীৰ্ষ সন্মিলন ক'ত অনুষ্ঠিত হৈছিল এছিয়ানৰ সম্পূৰ্ণ ৰূপটো লিখা ৱাৰ্লিন দেৱান কেতিয়া মানে দেৱা প্ৰাচীৰ কোন চনত ভঙা হৈছিল ৰাষ্ট্ৰসংঘৰ বৰ্তমান সচিব প্ৰধানজনৰ নাম কি আছিলে আমেৰিকা যুক্তৰাষ্ট্ৰৰ আধিপত্যৰ কেতিয়া আৰু কি আৰম্ভ হৈছিল পৰম্পৰাগত অপৰম্পৰাগতৰ মাজত পাৰ্থক্য তৃতীয় বিশ্বযুদ্ধ মানে কি তৃতীয় বিশ্বযুদ্ধ মিত্ৰশক্তি অক্ষয়শক্তি মানে কি ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদ কেইখন মানে কি কি স্থায়ী সদস্য আছিলে ভাৰত বাংলাদেশৰ মাজত সংঘাতৰ দুটা কাৰণ আহিব পাৰে বিশ্বজনীন উমৈহতীয়া মানে কি আগতে আহি গৈছিল এইটো চাবা তাৰপিছত এনেধৰণৰ তোমালোকৰ আধিপত্য বিভিন্ন প্ৰকাৰসমূহ কি কি আছিলে এইকেইটা প্ৰশ্ন তোমালোকৰ বেছি দৰকাৰী বিশ্বায়নৰ ৰাজনৈতিক অৰ্থনৈতিক সাংস্কৃতিক প্ৰভাৱসমূহ কি কি আছিলে এইটো আহি যাব পাৰে মানে এইটো আহিবই আৰু এইকেইটা প্ৰশ্ন তোমালোকৰ বাবে বহুত দৰকাৰী এইকেইটা যদি প্ৰেক্টিছ কৰা এইকেইটাৰ পৰা তোমালোকৰ প্ৰায় 60% 70% প্ৰশ্ন তোমালোকৰ কমন পৰিবই
ছাত্র ছাত্রী আজি তোমালোকৰ মাজত এইখিনিকৈ সমাপ্ত কৰিলোঁ। ধন্যবাদ, পিছলৈ তোমালোকৰ বাবে নতুন ভিডিঅ' লৈ আগবাঢ়িম।